ফেলে গৰুখুটি কাণ্ডক লৈ আছুৰ প্ৰতিক্ৰিয়া সমষ্টি সমস্যাটোৰ স্থায়ী সমাধান হওক ৰক্তক্ষয় নোহোৱাকৈ শান্তিপূৰ্ণভাৱে সমস্যা সমাধানৰ আহ্বান আছুৰ উচ্ছেদৰ সময়ত ফটোগ্ৰাফাৰজনৰ কাণ্ডকো গৰিহণা দিয়ে সংগঠনটোৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য বেদখলকাৰী উচ্ছেদৰ বিষয়টো ছাত্ৰ সন্থাৰ এটা অতি পুৰণি এটা দীৰ্ঘদিনীয়া দাবী আৰু এতিয়া অসম চৰকাৰে ৰক্তক্ষয় নোহোৱাকৈ শান্তিপূৰ্ণভাৱে বিষয়টোত আপুনি কৰক গতিকে গোটেই বেদখলকাৰী বিষয়টো লৈ পেলাই দৰং জিলাৰ ৰাইজে পৰিস্থিতিৰ সন্মুখীন হৈ আছে অসমৰ ৰাইজে দেখি আছে আমি ছাত্ৰ সন্থাই দেখি আছোঁ গতিকে সেইকাৰণে আমি ক'ব খুজিছোঁ যে দৰং জিলাৰ বেদখলকাৰী বিষয়টো এটা ছাত্ৰ সন্থাৰ অতি পুৰণি আৰু এটা দীৰ্ঘদিনীয়া দাবী আৰু সেইকাৰণে অসম চৰকাৰক ৰক্তক্ষয় নোহোৱাকৈ ৰক্তপাত নোহোৱাকৈ শান্তিপূৰ্ণভাৱে আত্মনিয়োগ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ অসম চৰকাৰে ৰক্তপাত নোহোৱাকৈ শান্তিপূৰ্ণভাৱে আত্মনিয়োগ কৰক পহিলা অক্টোবৰৰ পৰা খুলিব ৰাজ্যৰ পৰ্যটনস্থলী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা এই ঘোষণাৰ পিছতেই উৎফুল্লিত হৈ পৰিছে ঐতিহাসিক শিৱসাগৰৰ শিৱদৌল ৰংঘৰ তলাতল ঘৰ পৰিচালনা থকা কৰ্মী তথা বিষয়া কৰ্মচাৰী তদুপৰি এই পৰ্যটনস্থলীসমূহৰ চৌহদত চাফাই অভিযান আৰম্ভ কৰাৰ লগতে আগন্তুক সময়ছোৱাত কিদৰে কোভিডমুক্ত পৰিৱেশ বৰ্তাই ৰাখিব পাৰিব সেই বিষয়ে কৰিছে আলোচনা উল্লেখযোগ্য যে কোভিড পৰিস্থিতিৰ বাবে 14 এপ্ৰিলতে বন্ধ কৰি দিছিল ঐতিহাসিক শিৱদৌল ৰংঘৰ তলাতল ঘৰৰ প্ৰৱেশদ্বাৰ কেইবামাহৰ বিৰতিৰ মূৰত অহা 1 অক্টোবৰৰ পৰা হয়তো খুলিব পাৰে ঐতিহাসিক কীৰ্তিচিহ্নসমূহ তথা পৰ্যটনস্থলীসমূহ কিন্তু বিগত কেইবামাহ ধৰি শিৱসাগৰতো পৰ্যটনস্থলীসমূহ বন্ধ হৈ থকাত যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছিলে যথেষ্ট ৰাজহ হেৰুৱাইছিলে বৰ্তমান মই জানি ইয়াতে উপস্থিত আছে ঐতিহাসিক শিৱসাগৰ শিৱদৌলৰ পৰিচালনা সমিতিৰ বিষয়ববীয়া তেওঁলোকৰ পৰা জানিব বিচাৰিম হয় 1 অক্টোবৰৰ পৰা খোলাৰ সম্ভাৱনা আছে পৰ্যটনস্থলীসমূহ কি ক'ব আচলতে ক'ভিড মহামাৰীৰ কাৰণে সমগ্ৰ অসমৰ যিবিলাক পৰ্যটনস্থলী আছিলে সেইবিলাক বন্ধ হৈ আছিল আৰু লাহে লাহে ক'ভিডৰ পৰিস্থিতি উন্নত পৰ্যায়লৈ আহিছে গতিকে অসম চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে অহা 1 তাৰিখৰ পৰা পৰ্যটনস্থলীবিলাক খুলি দিয়া হ'ব গতিকে পৰ্যটনস্থলীবিলাক খুলি দিয়াৰ লগে লগে পৰ্যটকসকলৰ সুত বব সেই ঠাইবিলাকলৈ আৰু এটা অৰ্থনৈতিক স্বাৱলম্বিতাৰ দিশত পুনৰ অসমখন অগ্ৰসৰ হ'ব বুলি আমি আশাবাদী ক'ভিড বিধি হয়তো মানিব লাগিব পাৰে কিছু পৰিমাণে কি ক'ব আমাৰ অলৰেডি শিৱদৌল আগৰ পৰাই খোলা আছিলে আমাৰ যিটো এতিয়া সম্পূৰ্ণ 1 তাৰিখৰ পৰা আনলক ডিক্লেয়াৰ কৰাৰ কথা আছে হ'লেও আমাৰ নিয়ম নীতিসমূহ আগতে থাকিব সম্ভৱ যিটো বন্ধ খোলাৰ টাইমটো অকণ বাঢ়িব পাৰে আৰু আমি সম্পূৰ্ণ নিয়ম নীতিৰ ওপৰতে আমি চলিম হয় ইয়াৰ স্থানীয় এটা আৰু সু খবৰ আমাৰ স্থানীয় ব্যৱসায়ীসকল আছে যিসকলে ধূপ চাকি লৈ তেওঁলোকে পৰিয়াল চলে শিৱদৌলক লৈ পৰিয়াল চলে তেখেতলোকৰ কাৰণে এটা সু খবৰ হৈছে অন্তত আৰু এতিয়া বিশেষকৈ বগীবিল দলং হোৱাৰ পৰা আমাৰ ইয়াত শিৱদৌললৈ মানে তলাতল ঘৰ ৰংঘৰ তালৈ মানে অলপ উত্তৰ পাৰৰ পৰা পৰ্যটক যথেষ্ট পৰ্যটক আহে আৰু আহি শিৱদৌল দৰ্শন কৰে ৰংঘৰ কাৰেংঘৰ দৰ্শন কৰে তলাতল ঘৰ দৰ্শন কৰে সেইকাৰণে তেখেতলোকৰ আমি মুখ্যমন্ত্ৰীলৈ নথৈ ধন্যবাদ জনাইছোঁ সেইটো কাৰণে হয় পৰ্যটনস্থলীসমূহ যিহেতু খুলি দিয়াৰ সম্ভাৱনা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে সেয়ে ইয়াকে লৈ যথেষ্ট উৎসাহী আনন্দিত হৈছে আৰু ক'ভিড বিধি চৰকাৰে প্ৰযোজ্য কৰক নকৰক কিন্তু তেওঁলোকে মানি চলাৰ কথা প্ৰকাশ কৰিছে